Eid bihu, idur shopping, bihu shopping. Ebar je ekke loge sob bilak. To mur hatot dekha paise apnaloke bag, kapur, pura kapuror collection, bagor collection loi apnalokor karone eta bahut helpful video loi ahisu. Apnaloke ঘরতে বহি বহি যদি শপিং কৰিব বিচাৰে ইডৰ শপিং যদি আপোনালোকৰ সময় নাই বজাৰত যাবৰ কাৰণে তেনেহলে এই ভিডিওটো বহুত ইম্পৰটেন্ট আপোনালোকে ঘৰতে বহি হোম ডেলিভাৰি ল'ব পাৰিব এই ধুনিয়া ধুনিয়া বেগ কালেকচন লগতে মই পিন্ধি থকা এনেকুৱা ধৰণৰ কাপোৰ কালেকচন আৰু বহুতো আছে ইয়াতে আপোনালোকক দেখুৱাম ভিডিওটো হেখলৈকে চাই থাকিব বহুত হেল্পফুল ভিডিও কাৰণ ছালিবুৰৰ কাৰণেতো ফেশন তো কিমান ইম্পৰটেন্ট জানে তাতে আৰু ঈদ ঈদত আমি সবে আমি জিমানে আমাৰ হাতত পয়সা নাথাক কিয় ঈদৰ দিনাখন আমি এজোৰ ভাল কাপোৰ পিন্ধুয়ে হয়নে নহয় কওকচোন আৰু ছোৱালীবিলাকে স্পেচিয়েলি বেগৰ কাৰণে বিৰাতে শকিন থাকে তো মই সেইকাৰণে আপোনালোকৰ কাৰণে আজি লৈ আহিছোঁ ধুনীয়া ধুনীয়া আপোনালোকেও অৰ্ডাৰ কৰিব পৰাকৈ শালৱাৰ লগতে বেগ কালেকচন মই পিন্ধি থকা সকলোবোৰ ধুনীয়া ধুনীয়া কোৱালিটিৰ কাপোৰ একদম কম কম দামতে হোম ডেলিভাৰী ল'ব পাৰিব এনেকুৱা ধৰণৰ ধুনীয়া ধুনীয়া কিছুমান ষ্টাইলিছ বেগ আৰু লগতে ঈদ আৰু বিহুত পিন্ধিব পৰাকৈ ধুনীয়া ধুনীয়া কেইজোৰমান ড্ৰেছ সকলো দেখাম তাৰ কাৰণে আপোনালোকে ব্লগটো প্ৰথমৰ পৰা আপোনালোকে শেষলৈকে চাব লাগিব তেন্তে বলক ব্লগটো আৰম্ভ কৰোঁ এয়া বেগবিলাক দেখিছেনে কি ধুনীয়া লাগিছে একদম কিউট কিউট বহুত ধুনীয়া ধুনীয়া আৰু একদম কম কম দামতে গাইজ এই বেগটোৰ প্ৰাইচ আছে মাত্ৰ 350 টকা আৰু এনেকুৱা ধৰণৰ আৰু বহুতো ধুনীয়া ধুনীয়া আছে মই কৈ যাম বাৰু তো আপোনালোকে ব্লগটো চাই থাকক শেষলৈকে প্ৰথমতে মই উঠাই লৈছোঁ এইযোৰ এইটো এটা ফ্ৰক হয় এই ফ্ৰকটো বহুত ধুনীয়া মেটেৰিয়েলটো মই পিন্ধিও দেখাম আপোনালোকক এই ফ্ৰকটো আপোনালোকে যিকোনো অকেজনত পিন্ধিব পাৰিব আপোনালোকৰ ঈদ হওক বিহু হওক বা বিয়া হওক এইটো হৈছে বটল গ্ৰীণ কালাৰৰ ধুনীয়া এটা ফুল স্লিভ ফ্ৰক হয় যিটো আপোনালোকে যিটো স্ক্ৰীণত নাম্বাৰ আহি আছে এই নাম্বাৰটোত হোৱাটছআপ কৰিলে আপোনালোকে অৰ্ডাৰ কৰি ঘৰতে হোম ডেলিভাৰী ল'ব পাৰিব আৰু এইটোৰ লগত মই পিন্ধিছোঁ এযোৰ গোল্ডৰ বেংগলছ লগতে পিন্ধিছোঁ এটা ব্লেক ষ্টোনৰ ৰিং আৰু এই ড্ৰেছটোৰ লগত এনেকুৱা ধৰণৰ জুৱেলাৰীবিলাকে ভাল লাগে আৰু এই ড্ৰেছটো আপোনালোকৰ যদি ভাল লাগিছে আপোনালোকে অৰ্ডাৰ কৰিব পাৰে স্ক্ৰীণত নাম্বাৰটো আহি আছে মইতো খুব বেছি এনেকুৱা ধৰণৰ ড্ৰেছবোৰেই পিন্ধোঁ আৰু এওঁলোকৰ পৰাই অৰ্ডাৰ কৰোঁ আৰু এতিয়া নেক্সট আহিছোঁ এই ড্ৰেছটো এই ড্ৰেছটো খুব বেছি ধুনীয়া এযোৰ এযোৰ শ্বালৱাৰ হয় য'ত এটা পেণ্ট আছে কুৰ্তা আছে আৰু দুপাট্টা আছে ইয়াৰে কাপোৰটো বহুত বেছি ধুনীয়া হয় নেট কাপোৰ আৰু যেতিয়া ঈদ বা পূজা বা বিহু এনেকুৱা ফেষ্টিভেলত এনেকুৱা ড্ৰেছবোৰ পিন্ধিলে খুব বেছি ভাল লাগে এইটো এটা ফৰ্মেল ড্ৰেছ হয় যিটো চবৰে লগত পিন্ধিব পাৰি আৰু এই ড্ৰেছটো আপোনালোকে অৰ্ডাৰ কৰিবৰ কাৰণে হোৱাটছআপ নাম্বাৰটোত আপোনালোকে কণ্টেক্ট কৰিব হোৱাটছআপ কৰিব আৰু আপোনালোকক হোম ডেলিভাৰী দিব আৰু কাপোৰবোৰ খুব ধুনীয়া হয় মই পিন্ধিয়ে থাকোঁ খুব ধুনীয়া কাপোৰবোৰ আপোনালোকে কোৱালিটি একদম জেনুইন কোৱালিটি পাব এনেকুৱা নহয় যে মই প্ৰমোশ্যন কৰি আছোঁ মই নিজে পিন্ধি আজি বহুত দিনৰ পৰা কোৱালিটিটো আপোনালোকক কৈছোঁ আৰু এই ড্ৰেছযোৰৰ লগত এনেকুৱা ধৰণৰ জোন কাপোৰে ধুনীয়া লাগে নেক্সট মই পিন্ধিছোঁ এইযোৰ এযোৰ বহুত বেছি ধুনীয়া লেভেণ্ডাৰ কালাৰৰ প্লাজো কুৰ্তা ছেট ইয়াৰে লগত এখন আছে দুপাট্টা আপোনালোকে দেখা পাইছে এইখন এখন দুপাট্টা আৰু ইয়াৰে লগত ফুল স্লিভৰ এইটো কুৰ্তা এটা আছে আৰু লগতে আছে মই অলপ তলফালে দেখাই দিছোঁ মই একদম তলফালে অলপ দেখাই দিছোঁ এয়া এইটো পেণ্ট যিহেতু তেওঁলোকে মোক পঠাইছে ফিটিঙত মোৰ অলপমান বেছি ডাঙৰ হৈছে আপোনালোকে নিজৰ ফিটিং ৱাইজ পিন্ধি ল'ব পাৰিব এয়া দেখিছে তলত এইটো পেণ্ট আছে খুব ধুনীয়া পেণ্টটো আৰু কাপোৰটো বহুত বেছি ধুনীয়া হয় এয়া চাওক কিবা এটা শ্বাইন শ্বাইন এটা আহি আছে কমফৰ্টেবল হয় দেখা পাইছে আপোনালোকে কাপোৰটো মই দেখাই দিছোঁ খুবেই বেছি ধুনীয়া খুব বেছি ভাল লাগিব যেতিয়া ঈদৰ দিনাখন আপোনালোকে বা বিহুৰ দিনাখন এযোৰ ড্ৰেছ পিন্ধি আপোনালোকে ৰেডি হ'ব হাতত মেহেন্দি লৈ আৰু ইয়াৰে লগত মই পিন্ধিছোঁ এযোৰ ঝুমকা আৰু এনেকুৱা শ্বালৱাৰৰ লগত সদায় ঝুমকা ভাল লাগে আপোনালোকে ইয়াৰে লগত চেইনো পিন্ধিব পাৰে খুব বেছি ভাল লাগিছে আৰু এইযোৰ ড্ৰেছো যদি আপোনালোকক লাগে স্ক্ৰীণত হোৱাটছআপ নাম্বাৰটো আহি আছে আপোনালোকে স্ক্ৰীণশ্বট লওক আৰু তেওঁলোকক আপোনালোকে পঠাই দিয়ক যে এইযোৰ ড্ৰেছ লাগে আপোনালোকক হোম ডেলিভাৰী কৰি তেওঁলোকে ঘৰলৈ পঠাই দিব আপোনালোকৰ ঘৰলৈকে আৰু একদম 100% আপোনালোকে পিউৰিটি পাব কাপোৰত পুৰা জেনুইন প্ৰডাক্ট যিহেতু আপোনালোকে কাপোৰবোৰ তেওঁলোকৰ বহুত বেছি ভাল পায় মই পিন্ধিলে আপোনালোকে কমেণ্ট কৰে তো সেইটোৰ কাৰণে তেওঁলোকে বৰ্তমান হোম ডেলিভাৰী ছিষ্টেমটো আনিছে আৰু ইনষ্টাগ্ৰামতো পেজ আছে আপোনালোকে চাব পাৰে এয়া চাওক বহুত বেছি ধুনীয়া লাগিছে আৰু দুপাট্টাখন আপোনালোকে এনেকৈও ল'ব পাৰে এয়া মানে ঈদ ঈদ লুকছ
Next, মই খুলি আছো এই কাপোৰযোৰ এই কাপোৰযোৰ যে মোৰ ইমান প্ৰিয় হৈ পৰিছে এনেকুৱা এজোৰ মইও অৰ্ডাৰ কৰিছো খুব বেছি ধুনিয়া কাপোৰটো ইমান ধুনিয়া কটন কাপোৰ পিন্ধি ইমান আৰাম আৰু সকলোবোৰ অকেজনতে পিন্ধিব পাৰি এই ড্ৰেছযোৰ ঈদ হওক বিহু হওক আপোনালোকৰ একদম কমফৰ্টেবল ঘৰত পিন্ধিবলৈও বহুত বেছি ভাল এই কাপোৰযোৰ চাওকচোন ইমান ধুনিয়া আৰু ৰেডটো মোৰ এনেই প্ৰিয় ৰঙা কালাৰটো এনেই ভাল লাগে তাতে আকৌ এইযোৰ কিবা এটা বেলেগে প্ৰিণ্ট জয়পুৰী টাইপৰ হয় এইযোৰ বহুত বেছি ভাল লাগিছে আৰু আপোনালোকৰ বহুত কম দিনৰ ভিতৰত হোম ডেলিভাৰী হ'ব গাইজ মাত্ৰ 3-4 দিনৰ ভিতৰতে আপোনালোকে হোম ডেলিভাৰী পাই যাব এই কাপোৰবোৰ নেক্সট মই আপোনালোকক দেখাবলৈ লৈছোঁ এইটো এটা ৰেড কালাৰৰ পাৰ্টি ৱেৰ ফ্ৰক হয় যিটো পিন্ধিলে বহুত বেছি ধুনীয়া লাগে ষ্টাইলিছ লাগে সকলো অকেজনতে পিন্ধিব পাৰে এয়া চাওক কাপোৰটোও বহুত বেছি ভাল হয় প্ৰাইচটো জানিব বিচাৰিলে আপোনালোকে ইয়াতে মই ছাইডতে দিয়া ইনষ্টাগ্ৰাম আইডিটো চাব পাৰে এওঁলোকৰ ইনষ্টাগ্ৰাম আইডিত ড্ৰেছবিলাকৰ প্ৰাইচসহ ফটোবোৰ আপলোড কৰিছে কেতিয়াবা আমি জলদি জলদি ক'ৰবাত যাব লগা হয় আৰু আইৰণিং কৰিব সময় নাথাকে সেয়েহে এই ড্ৰেছটো যে বহুতেই বেছি ভাল কাৰণ এইটো চাওক এনেকৈ যদি আপোনালোকে কুচ কৰিও থৈ দিয়ে তথাপিও একো ভাজ লাগি নাযায় আৰু ইয়াৰে লগত মই পিন্ধিছোঁ এটা ৱাচ যিটো এই ড্ৰেছটোৰ লগত বহুত ধুনীয়া ক্লাছিক লুকছ এটা দিয়ে নেক্সট আহিছোঁ একদম কম কম দামত বহুত ধুনীয়া ধুনীয়া ষ্টেণ্ডাৰ্ড বেগ লৈ আহিছোঁ কোৱালিটিবোৰ চাওকচোন ইমান ধুনীয়া আৰু এই বেগকেইটাই জিপাৰ কোৱালিটিবোৰো বহুত বেছি ভাল এয়া চাওক চেইনডাল একদমেই ফ্ৰী হয় বহুত ধুনীয়া জিপ হয় আৰু লগতে কিউট কিউট বেগ ইমান ধুনীয়া ধুনীয়া বেগবোৰ আৰু বেগবোৰৰ প্ৰাইচবোৰো বহুত বেছি কম আপোনালোকে মাত্ৰ 200 টকাৰ পৰা আৰম্ভ কৰি আপোনালোকে হাই প্ৰাইজলৈকে বেগবিলাক পাব আপোনালোকৰ যদি ভাল লাগিছে তেনেহ'লে স্ক্ৰীণশ্বট ল'ব আৰু স্ক্ৰীণশ্বট লৈ আপোনালোকে হোৱাটছএপত দিয়া নাম্বাৰটোত আপোনালোকে ফটো পঠাই দিব আৰু তেওঁলোকে আপোনালোকক প্ৰাইচবোৰ ক'ব ডেইলি যদি আপোনালোকে অফিচত যায় বা কলেজত যায় তেনেহ'লে এনেকুৱা ধৰণৰ বেগবোৰ বহুত বেছি ইম্পৰ্টেণ্ট আৰু এনেকুৱা নহয় যে একেটা বেগে আছে আৰু বহুত বেগৰ কালেকশ্যন আছে আপোনালোকে হোৱাটছএপ নাম্বাৰটোত কণ্টেক্ট কৰিব ধুনীয়া ধুনীয়া বেগৰ কালেকশ্যন আপোনালোকক দেখুৱাব এই বেগটো বহুত ভাল লাগিছে জিন্সৰ লগত শ্বালৱাৰৰ লগত সকলোৰে লগত আপোনালোকে পিন্ধিব পাৰিব লগতে এটা কিউট চাই এইটো আপোনালোকৰ ৱেষ্ট বেগ আছে যিটো ট্ৰেভেল কৰিলে বহুত বেছি ইম্পৰ্টেণ্ট হয় আমি ফোন চোনবিলাক ল'বৰ কাৰণে মানি ল'বৰ কাৰণে এইটো ক্লোজ আৰু অ'পেন কৰিবলৈ বহুত বেছি ভাল হয় আৰু এই বেগটোৰ দাম মাত্ৰ 200 টকা ইমান ধুনীয়া এটা শ্বাইন কৰি আছে চাওকচোন লুকছটো এটা বেলেগে লাগিছে এইকেইটা আছিলে আপোনালোকৰ কাৰণে ঈদৰ কেইটামান ধুনীয়া ধুনীয়া কালেকশ্যন যিকেইটা আপোনালোকে অৰ্ডাৰ কৰি ঈদৰ দিনাখন পিন্ধিব পাৰে লগতে বিহুৰ দিনাখন পিন্ধিব পাৰে তো আশা কৰোঁ ভিডিঅ'টো আপোনালোকৰ ভাল লাগিছে আৰু মোৰ ইনষ্টাগ্ৰাম আইডিটো এইখিনিতে আহি আছে যোনে যোনে ফ'ল' কৰা নাই ফ'ল' কৰি ল'ব আৰু লগতে যদি আপোনালোকে এওঁলোকৰ পৰা অৰ্ডাৰ কৰিব বিচাৰে আৰু লগতে ডেছক্ৰিপশ্যনত নাম্বাৰটো দিয়া আছে এওঁলোকক কণ্টেক্ট কৰিব হোৱাটছএপত আপোনালোকে কণ্টেক্ট কৰিব আপোনালোকক ঘৰৰ এড্ৰেছ দিব আৰু আপোনালোকে ধুনীয়াকৈ ড্ৰেছটো পাই যাব আৰু এটা কথা কৈ দিওঁ এইটো COD এভেইলেবল নাই মানে কেছ অন ডেলিভাৰী নাই আপোনালোকে অনলাইন পেমেণ্ট কৰিব লাগিব তাৰপিছত আপোনালোকক পাৰ্চেলটো ঘৰত ডেলিভাৰী কৰি দিব আৰু একদম ট্ৰাষ্টফুল হয় আপোনালোকে কিনিব পাৰে ময়ো কিনো আৰু আপোনালোকে মই কৰা ভিডিঅ'কেইটাৰ কাপোৰকেইটা আপোনালোকৰ যদি ভাল লাগিছে আপোনালোকে অৰ্ডাৰ কৰি পিন্ধি মোক ঈদৰ দিনাখন মোক টেগ কৰিব আৰু মই আপোনালোকক মেনশ্যন বেক কৰিম আৰু আশা কৰোঁ ভিডিঅ'টো ভাল লাগিছে যদি ভাল লাগিছে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব পুনৰ এটা নতুন ভিডিঅ'ৰ সৈতে লগ পোৱাৰ প্ৰতিশ্ৰুতিত আজিলৈকে সামৰিছোঁ বাই বাই